কৃষ্ণ শংকৰদেৱৰ নাম ভাগে গাওঁছে মনতে মাহ আহিন মাহৰ শুকলা দশমী তিথি নগাঁৱৰ দক্ষিণে আলি পুখুৰীত বিজয়া দশমী দিনা শংকৰ জন্ম ভৈলা জন্ম দিয়া মাতৃও বৈকুণ্ঠে চলিলা পদ গাব আপোনালোকে জয় জয় বটদুৱা বৈকুণ্ঠ দুতয় সেই স্থানে নিজ গুৰু ভৈলন্ত উদয় সেই স্থানে নিজ গুৰু পাতিলন্ত পাত নাম নাম মহাৰত্ন বেহাইলন্ত তাত আহিন মাহৰ শুকলা দশমী তিথি নগাঁৱৰ দক্ষিণে আলি পুখুৰীত বিজয়া দশমী দিনা শংকৰ জন্ম ভৈলা জন্ম দিয়া মাতৃও বৈকুণ্ঠে চলিলা আৰু পদ গাম মধ্য পদখিলা দক্ষিণে নাম ঘৰ মণিকূট গৃহ বান্ধি ৰহিলা শংকৰ দক্ষিণে যাত্ৰাৰ দৈল মহাপুৰুষ নিৰ্মলন্ত খাটো বৈকুণ্ঠৰ চিহ্ন আঁকিয়া দেখাইলা দক্ষিণে পশ্চিমে শিলিখা জপি হালয় আশ্ৰয় তাহাতে আউদিয়া গুৰু পুস্তক লিখয় আহিন মাহৰ শুকলা দশমী তিথিত নগাঁৱৰ দক্ষিণে আলি পুখুৰীত বিজয়া দশমী দিনা শংকৰ জন্ম ভৈলা জন্ম দিয়া মাতৃও বৈকুণ্ঠে চলিলা কৃষ্ণ পশ্চিমে ৰাম উত্তৰে আকাশী গংগা ভক্তি সৰোবৰ মধ্যৰাতি নমাইলন্ত শ্ৰীমন্ত শংকৰ চাৰিফালে চাৰি হাতী মহাভক্ত গণ চৈধ্যয় প্ৰসংগ কৰে নামৰ কীৰ্তন সেই স্থানে নিজ গুৰু কৰিলন্ত বাস কহয় পুৰুষোত্তম দাসৰু দাস কৃষ্ণ কৃষ্ণ ৰৈ ৰৈ ধেমালি কৰে শংকৰ গুৰু ৰৈ ৰৈ ধেমালি কৰে ৰৈ ৰৈ ধেমালি কৰে শংকৰ গুৰু ৰৈ ৰৈ ধেমালি কৰে গাৰ কানি কাপোৰ জোৰ লাজ পৰা তেওঁ হৰি নাম নেৰে ৰৈ ৰৈ ধেমালি কৰে ৰাম সপ্ত বৈকুণ্ঠৰ শক্তি বৰদোৱা থান তাহাতে ৰহিলা সবে কৰিয়া কীৰ্তন অজৈতয়াসী গুৰুজনা ভৈলাই অৱতাৰ অন্য ভূমি কোনো সমে হৈবে বৰদোৱা হে ৰৈ ৰৈ ধেমালি কৰে শংকৰ গুৰু ৰৈ ৰৈ ধেমালি কৰে গাৰ কানি কাপোৰ ঘামৰে জুৰুলা তেওঁ হৰি নাম নেৰে ৰৈ ৰৈ ধেমালি কৰে ৰাম সাতখন চক্ৰ আদি যতয় অস্ত্ৰ ছয় চাৰি ৰূপে চাৰি অস্ত্ৰ আখিয়া ছয় কদম শিলিখা জপি বেল আৰু বিষয়াম এই চাৰি বিষ চাৰি দিশে ভৈলা ধাম
নামে পাতিলা হৰে শংকৰ গুৰু কি নামে পাতিলা ৰভা মহাভক্ত গণে দিনে ৰাতিলৈ নাম তথাপি নামালে ভাগৰে শংকৰ গুৰু কি নামে পাতিলা ৰভা শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যে নকল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু আমাৰ পৰম গুৰু কৃষ্ণ।